Pasighat, the land of the rising sun. এনে এক প্ৰাকৃতিক সৌন্দৰ্য য'ত আপোনাৰ মন প্ৰাণ উৎসাহিত কৰি তোলে। গতিকে ব'লক আজি আমি উপভোগ কৰোঁ পাছিঘাটৰ মনোৰম সৌন্দৰ্য। আমি ওলাইছিলোঁ নৰ্থ লখিমপুৰৰ পৰা প্ৰায় 4মান বজাত আৰু আমি 4-5 ঘণ্টা অতিক্ৰম কৰি অৰুণাচল প্ৰদেশৰ পাছিঘাটত উপস্থিত হৈছিলোঁ। ব'লক ব'লক। হেল্ল' গাইজ, আজি আমি গৈ আছোঁ পাছিঘাট। আপোনাৰ পাছিঘাট মানে কি, আপোনাৰ বিভিন্ন প্ৰাকৃতিক সৌন্দৰ্য দেখাব গৈ আছোঁ আৰু আপোনালোকক মানে বহুতো ভাল মানে জেগা দেখাম আজি, দেখিবলৈ পাব অকণমান দেৰি। লেটছ গো। সেইটো আমাৰ লগত আছে নুৰুৎপল। এই হয় হাইটা কৈ দিয়া। আৰু মই আছোঁ দেই, গৈ আছোঁ পাছিঘাট আৰু অলপ পিছত দেখাম আপোনালোকক বহুত ভাল ভাল দৃশ্য, চাই থাকিব। চিকেন জ প্ৰায় 4-5 ঘণ্টামান ট্ৰেভেল কৰাৰ পিছত আমি বৰ্তমান সোমালোঁ পাছিঘাটত। মানে পাছিঘাটৰ যোনখন চেক গেট হয়, চেক গেটখন আমি ক্ৰছ কৰিলোঁ আৰু তাত ৰখাইছিলোঁ। আমি নিজৰ যিহেতু পাছ বা পাৰ্মিট লৈ আহিছিলোঁ, গতিকে আমি এতিয়া পাছিঘাট টাউন পামগৈ আৰু গতিকে ব'লক ভিডিঅ'টো চাই থাকক। চ' আমি পাছিঘাটত সোমালোঁ আৰু এতিয়া আমি গৈ আছোঁ ৰাণাঘাট ব্ৰিজৰ ফালে। গতিকে আপোনালোকে চাওক, আজি বতৰটো বহুত ধুনীয়া হয়, বেছি বৰষুণো নাই আৰু প্লেচটো চাওক কি মজা লাগিছে। চ' কেনেকুৱা লাগিছে আজি ইয়াত? বহুত ভাল লাগিছে। আমি নেচাৰেল যোনটো বিউটি হয় সেইটো অনুভৱ কৰিছোঁ। আপোনালোকে যদি অনুভৱ কৰিব বিচাৰে আপোনালোকে ইয়ালৈ আহক, পাছিঘাটত আহক ফুৰিবলৈ। গিৰিছ কোৱা। আপোনালোকে আহিব পাৰে পাছিঘাট, ইয়াত চাওক বহুত ধুনীয়া জেগা আৰু আমি বহুত উপভোগ কৰিলোঁ এতিয়ালৈকে। চ' ফাইনেলি আমি আছোঁ পাছিঘাটত। এইখন হৈছে ৰাণাঘাট ব্ৰিজ। কি আল্টিমেট লাগিছে, চাৰিওফালে পাহাৰ, মাজতে ব্ৰিজখন। গতিকে এটা আল্টিমেট নেচাৰ, গতিকে চাই লওক। পাহাৰ, ফ্ৰণ্টত পাহাৰ,
মানে আল্টিমেট ভিউ আহিছে মানে কৈছোঁ নহয় আপোনালোকে আহিব পাৰে মানে গৈ থাকিব মন যায় আৰু গৈ থাকিলে মন যায় আল্টিমেট ভিউ পাহাৰ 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 Never really know what's going on. Look at me sometimes like all you want to do is run. Hear me out, hear me out. It's all the things you never show. There are the things I want to know. এই নদীখন য'ত আহিছে একদম বহুত ভিউটো বহুত বঢ়িয়া লাগিছে আৰু এইটো চাবলগীয়া চবে চাব পাৰে আৰু এইপিনৰ যিটো নদীখন য'ৰ পৰা আহি আছে এই নদীখনৰ যিটো দুটা পাহাৰৰ মাজত আহি আছে বিশেষকৈ মানে দুটা পাহাৰক মানে নদীখনেদি সংলগ্ন কৰিছে বিশেষকৈ সেইটো ভাল লাগিছে দুখন নৈ জইন হৈছে ইয়াত আৰু বিশেষ ক'বলগীয়া আৰু মানে যিবিলাক এই ইয়াতে আপোনাৰ ভিউ হোৱা নাই চাগে ইয়াত কিন্তু আপোনালোকৰ এই পাহাৰবিলাকৰ ওপৰত কিছুমান ঘৰো আছে আৰু তাতে টাৱাৰ কিছুমান চাব পাৰে আপোনালোকে আহিব পাৰে বহুত ভাল লাগিলে আজি আহি পেলাই থেংক ইউ আৰু মানসে একচুৱেলি এইটো জেগাৰ কাৰণে মানসে আমাক একচুৱেলি বেছি মানে এক্সাইটিং কৰিলে ত' থেংক ইউ ছ' মাছ ফৰ দেট এক্সাইটমেণ্ট চ' নোটপল কেনেকুৱা লাগিছে আহি আজি মানে ইমানেই ভাল লাগিছে যে আমি এনে বুজাব নোৱাৰোঁ কিন্তু আমি আহিম বুলি ভাবি আছিলোঁ আজি হয়তো পটককৈ আহি এনেকুৱা এটা মনোৰম দৃশ্য দেখিলোঁ কিন্তু সঁচাকৈ বহুত ভাল লাগিছে আৰু ইয়াৰ যিটো প্ৰাকৃতিক পৰিৱেশ সেইটো সঁচাকৈ বৰ স্বাস্থ্যকৰ ইয়ালৈ আপোনালোকে আহিব আৰু ইয়াৰ প্ৰাকৃতিক দৃশ্য উপভোগ কৰিব I tried to give away all I had. My mind was full of my mistakes. I feel there's something that is stopping me now. Till you find your way back home. আমি যাম ৱাটাৰফল চিৰকি ৱাটাৰফল বলক মজা মজা গাত পুৰা এনাৰ্জি নোহোৱা হৈ গৈছে ইয়াতে গা চা ধুব লাগিব আৰু পাছিঘাটত আৰু বহুতো চাবলগীয়া ঠাই আছিলে কিন্তু সময়ৰ প্ৰতি লক্ষ্য ৰাখি
আমি ৰাওনা হ'লোঁ ঘৰৰ ফালে গতিকে ভিডিঅ'টো ভাল পালে যদি নিশ্চয় লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ গুড লাক